धर्षणर बलि हुआ नाय मनीषा बाल्मीकि मनीषा बाल्मीकिर मृत्यु धर्षणर फलत हुआ नाय शेहतियाक हाथरस कांडर एक नतुन मोड़ अहा परिलक्षित हैछे एई मुहूर्तर एटा ब्रेकिं निउज लो मोइ आपोनालोकर होइते सिम्पी गगोय जी समयत समग्र देशजुरी हाथरस कांडर तुलपार लगाय आछे आरु सेइ समयते शेहतियाक एटा खबर आहिछे जे आरक्षीये कैछे जे धर्षणर बलि हुआ नासिल मनीषा बाल्मीकि धर्षणर बाबे तेओर मृत्यु हुआ नासिल आरु तेओर मृत्यु अर्थात मनीषा बाल्मीकिर मृत्यु হৈছে বিনা কাৰণত অৰ্থাৎ ধৰখনৰ বাবে মৃত্যু হোৱা নাই আৰু এই কথা হেহতিয়াকৈ আৰক্ষী প্ৰশাসনে অৱগত কৰিছে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি ইছা নিজৰ দৰ্শকসকলক জনাই আছো সমগ্ৰ দেশজুৰি হাস্ত্ৰকাণ্ডৰ তুলপাৰ লগাই থকাৰ সময়তে আৰক্ষীয়ে এক বিশেষ মন্তব্য কৰিছে যে ধৰখনৰ বলি হোৱা নাই মনীষা বাল্মীকি ধৰখনৰ বাবে মৃত্যু হোৱা নাই মনীষাৰ আৰু ফৰেনসিক ৰিপৰ্টৰ লৈ এতিয়া বিতৰ্কৰ আৱৰ্তন সোমাই পৰা পৰিলক্ষিত হৈছে ফৰেনসিক ৰিপৰ্টত প্ৰকাশিত হৈছে যে ধৰখনৰ বলি হোৱা নাছিল মনীষা বাল্মীকি আৰু ফৰেনসিক ৰিপৰ্টক লৈ এতিয়া বিশেষজ্ঞসকলে ভিন্ন মতামত আগবঢ়োৱা পৰিলক্ষিত হৈছে কিয়নো ধৰখন কাণ্ড মনীষা বাল্মীকিৰ সৈতে দুষ্কৰ্য সংঘটিত হৈছিল যোৱা 14 ছেপ্টেম্বৰত কিন্তু উল্লেখনীয় কথাটো এই যে 22 ছেপ্টেম্বৰতে নমুনা সংগ্ৰহ কৰা হৈছিল বাল্মীকিৰ আৰু তার তিনিদিনের পাছত অর্থাৎ 22 সেপ্টেম্বর যেহেতু নমুনা সংগ্রহ করা হয়েছিল কিন্তু তার তিনিদিনের পাছতে পরীক্ষাগারে পঠিয়া হয়েছিল কিন্তু লগে লগে কিয় নমুনা সংগ্রহ করা নহল এই লৈ এটা প্রশ্ন উত্থাপিত হয়েছে যদিহে লগে লগে নমুনা সংগ্রহ করা হলতেন তেনে হলে ফলাফল বেলেগ হলহেতেন বুলি মন্তব্য করেছে বিশেষজ্ঞসকলে আর সম্পূর্ণ এটা কথা উল্লেখ করব লাগিব যে যেহেতু ঘটনাটো সংঘটিত হওয়ার 11 দিনের পাছতে পরীক্ষাগারে পঠিয়া হয়েছিল ফরেন্সিক পরীক্ষাগারে পঠিয়া হয়েছিল মনীষা বাল্মীকির নমুনা 22 সেপ্টেম্বর সংগ্রহ করা হয়েছিল আর তার তিন দিনের পাছত 25 সেপ্টেম্বর পঠিয়া হয়েছিল অর্থাৎ ঘটনাটো সংঘটিত হওয়ার 11 দিনের পাছতে ফরেন্সিক পরীক্ষাগারে পঠিয়া হয়েছিল বাল্মীকি মনীষা বাল্মীকির নমুনা আর এই ইয়াকে লৈ এতিয়া বিশেষজ্ঞ ভিন্ন মত দিয়া পরিলক্ষিত হয়েছে যদিহে কারণ একাংশ বিশেষজ্ঞ মত পোষণ করেছে যদিহে সেই মনীষা বাল্মীকির যি নমুনা সেই নমুনা যদিহে সেই নমুনা যদিহে তৎ মুহূর্তে যদিহে পঠিয়া হল হয় কিন্তু তাত স্পষ্ট হলতে যেহেতু 11 দিনের পাছত সম্পূর্ণ 11 দিনের পাছতে এই রিপোর্ট পরীক্ষাগারে পঠিয়া হয়েছে যে নমুনা সংগ্রহ করা হয়েছিল মনীষা বাল্মীকির আর তার বাবে এটা সমগ্র বিতর্ক সৃষ্টি হয়েছে কারণ দেশজুড়ি যে ঘটনায় সমগ্র দেশজুড়ি তুলপার লগাই আছে আর শেহতিয়াক এই খবর অহা পরিলক্ষিত হয়েছে যে ফরেন্সিক পরীক্ষাগার স্পষ্ট হয়েছে আর আরক্ষী এই কথা প্রকাশ করেছে যে ধর্ষণের বলি হওয়া নাছিল মনীষা বাল্মীকি আর মৃত্যুর বা আসলতে মৃত্যুর কারণ কিন্তু ধর্ষণ নহয় বলে এটা আরক্ষীয়ে প্রকাশ করেছে এক গুরুত্বপূর্ণ খবর আমি ইশা নিজের দর্শকসকলক জানাই আছো যে সময়ত সমগ্র দেশত এক আলোড়নের সৃষ্টি হয়েছে যে ধর্ষণ কাণ্ড বর্বর ঘটনার বিরুদ্ধে সকলো জাগ্রত হয়েছে সকলো প্রতিবাদ সাব্যস্ত করা হয়েছে কিন্তু তার মাজতে নতুন মূল পরিলক্ষিত হয়েছে যে ফরেন্সিক পরীক্ষার যে রিপোর্ট আহিছে সেই রিপোর্টত স্পষ্ট হয়েছে এই কথা আরক্ষীয়ে প্রকাশ করেছে যে ধর্ষণের বলি হওয়া নাছিল মনীষা বাল্মীকি কিন্তু এইখিনিতে প্রশ্ন উত্থাপিত হয় যদিহে যেহেতু আরক্ষীয়ে প্রকাশ করেছে ধর্ষণের বলি হওয়া নাছিল যদিহে ধর্ষণের বলি হওয়া নাছিল মনীষা বাল্মীকি তেনেহলে কিয় যেহেতু মনীষা বাল্মীকি এক স্পষ্ট করে দিয়েছিল বিশেষ মন্তব্য যে তেওঁক দ্বিতীয়বারের বাবে তেওঁক ধর্ষণের অপচেষ্টা করেছিল ধৃত চারি ব্যক্তিয়ে কিন্তু যি সময়ত এই মন্তব্য প্রকাশ করা হয়েছিল বা সেই সময়তে কিন্তু কিয় তেওঁর নমুনা সংগ্রহ করা নহল কিয় ঘটনা সংঘটিত হওয়ার 11 দিনের পাছতে নমুনা সংগ্রহ করা হল আর তার পরবর্তী সময়ত যিদিনাখন নমুনা সংগ্রহ করা হয়েছিল কিন্তু তার পরবর্তী তিনিদিনের পাছতে পরীক্ষাগারে পঠিয়া হল এটা এনে ধরনের নতুন নতুন মূল লওয়া পরিলক্ষিত হয়েছে প্রশ্ন উত্থাপিত হয়েছে যদিহে মনীষা বাল্মীকির ধর্ষণ কাণ্ড সংঘটিত হওয়া নাছিল তেনেহলে যি হব দে মনীষা বাল্মীকির মৃত্যুর পাছত যি হব দে কিয় পরিয়ালর পৰা আঁতৰত রাখি একাখরিয়াক হৎকার করা হল বা এনে ধরনের বহু গুরুত্বপূর্ণ প্রশ্ন উত্থাপিত হয়েছে এই সন্দর্ভত আজি আমি বিতংভাবে আলোচনা করি আর এই মুহূর্তে মই সংযোগ স্থাপন করব বিচারি আমার সতীর্থ জবা দাসর সঙ্গে আর জবা দাসর কাছে আহিছো হয় জবা দাস যেহেতু শেহতিয়া খবর আমি ইচ্ছা নিজের দর্শকসকলক জানাই আছো যে ফরেন্সিক রিপোর্টত স্পষ্ট হয়েছে আরক্ষীয়ে প্রকাশ করেছে যে ধর্ষণের বলি হওয়া নাছিল মনীষা বাল্মীকি প্রথমতে আপনি কি প্রতিক্রিয়া আগ্রহাব এই মুহূর্তে সেয়া জানি লোক আমি নহয় প্রথমতে চাওক সিম্পি আমি এটা কথা কব লাগিব যেটো খবর এই মুহূর্তে জনতার মাজলৈ আহিছে ফরেন্সিক প্রতিবেদন দিছে সেই ফরেন্সিক প্রতিবেদনত উল্লেখিত হয়েছে যে মনীষা বাল্মীকিক ধর্ষণ করা হওয়া নাছিল
এইটো কেনে ধৰণৰ কথা জিগৰাকী যুৱতীয়ে মৃত্যুৰ প্ৰাক্ষণত বারে বারে কৈ গৈছিল বারে বারে কৈছিল যে দ্বিতীয়বাৰৰ বাবে ৰেপ কৰা হৈছিল ধৰ্ষণ কৰা হৈছিল আৰু চাৰিজনকৈ যুৱকে তেওঁক ধৰ্ষণ কৰিছিল প্ৰথম কথা আমি জনতা খুধিব বিচাৰি প্ৰত্যেকগৰাকী নারীক নিজে নিজক খুধি চাওক এগৰাকী যুৱতীয়ে যেতিয়া তেওঁৰ লগত ধৰ্ষণ হ'ব তাৰ পাছত তেওঁ মিছাকৈ ক'ব নেকি তেওঁ মোৰ লগত দ্বিতীয়বাৰ ধৰ্ষণ হৈছে চাৰিজনকৈ পাখণ্ডই মোক ধৰ্ষণ কৰিছে আৰু তাৰ পিছত আৰু এটা কথা আমি ক'ব লাগিব যে যি সময়ত তেওঁৰ যিটো ৰিপৰ্ট আচলতে যি ফৰেনচিক তেওঁক যি ৰিপৰ্ট দিয়া হ'ল সেই ৰিপৰ্টৰ ক্ষেত্ৰত এটা কথা আমি ক'ব লাগিব যে এঘাৰ দিনৰ পাছত ফৰেনচিক প্ৰতিবেদনলৈ ফৰেনচিক লেবলৈ পঠিওৱা হ'ল কিন্তু তাৰ আগৰ যি আঠটা দিন তেওঁ যি হস্পিটেলত আছিলে চিকিৎসালয়ত আছিলে তেওঁ যেতিয়া কৈ আছিলে তেওঁৰ পৰিয়ালৰ লোকে যেতিয়া কৈ আছিলে যে মনীষা বাল্মীকিৰ ক্ষেত্ৰত ধৰ্ষণ কৰা হৈছে বলাৎকাৰীক শাস্তি পাব লাগে এনেধৰণৰ কথা যেতিয়া কৈ থকা আপোনাৰ কাষলৈ আহিম কিন্তু আমাৰ হাতত যিহেতু সেই ভুক্তভোগী যুৱতীগৰাকীৰ বিশেষ মন্তব্য কিন্তু আছে কাৰণ তেওঁ নিজে স্বীকাৰ কৰিছে যে তেওঁ ধৰ্ষণৰ বলি হৈছে দুবাৰকৈ তেওঁক ধৰ্ষণৰ সেই অপচেষ্টা কৰিছিল সেই ধৃত যুৱক কেইজনে এই মুহূৰ্তত সেই মন্তব্যটো আমি আগবঢ়াই লৈছোঁ सर बस इतना सा मुझे बता मैं क्राइम ब्रांच में हूँ कुछ और चल रहा है मुझे आई डोंट नो नहीं अभी मैं बाहर से हूँ नहीं अभी आपने मुझे बोला कि नहीं बॉडी नहीं है क्या है सर बॉडी है कि नहीं है मेरी ड्यूटी यहाँ पर है आप लोगों को इसे बताने के लिए कि आप लोग आगे ना बढ़े बस यहाँ पर আৰু সেয়া আছিল আৰক্ষীৰ মন্তব্য যদি সম্ভৱ হয় এই মুহূৰ্তত আমি ভুক্তভোগী যুৱতীগৰাকীৰ এক যিহেতু মন্তব্য আছে সেয়া যদি সম্ভৱ হয় এই মুহূৰ্তত আমি আগবঢ়াব বিচাৰিম একবাৰ অৰ ৰেপ কৰাৰ কি কোশিশ কি থি পেলে আচ্ছা ইছে পেলে ৰেপ কৰাৰ কি কোশিশ কি থি লেকিন কিয়া হুৱা ভাগ আয়ে থে कुछ हुआ कि नहीं अच्छा अच्छा तो रवि कह रहा था कुछ हुआ कि नहीं कब एक बार और रेप करने की कोशिश की थी पहले अच्छा इससे पहले रेप करने की कोशिश की थी लेकिन क्या हुआ আৰু এয়া আপোনালোকে শুনিলে যুৱতীগৰাকীৰ ভাষ্য আছিল স্পষ্ট হৈছে যে দ্বিতীয়বাৰৰ বাবে তেওঁক ধৰ্ষণৰ অপচেষ্টা কৰিছিল সেই চাৰি ধৃতই এগৰাকী নাৰীয়ে যদিহে যিহেতু ধৰ্ষণ কাণ্ডৰ সংঘটিত হোৱা নাই বা ধৰ্ষণৰ বলি হোৱা নাই মনীষা বাল্মীকি আৰক্ষীৰ শেহতীয়া তথ্য প্ৰকাশিত হৈছে কিন্তু এটা কথা আমি উল্লেখ কৰিব লাগিব এটা কথা প্ৰশ্ন উত্থাপন কৰিব লাগিব যে কি কাৰণে যে এগৰাকী নাৰীয়ে জানো ক'ব পাৰিব যে তেওঁৰ লগত ধৰ্ষণৰ দৰে ঘটনা সংঘটিত হৈছে মিছা কথা জানো ক'ব পাৰিব কাৰণ এয়া আমি কোৱা কথা নহয় এই মুহূৰ্তৰ এটা অতি ডাঙৰ প্ৰশ্ন সকলোৰে মনত উদয় হোৱা প্ৰশ্ন এগৰাকী যুৱতীয়ে কিয় মিছাকৈ ক'ব যে তেওঁৰ লগত ধৰ্ষণৰ দৰে অপচেষ্টা ধৰ্ষণৰ দৰে বৰ্বৰকাণ্ড সংঘটিত হৈছে যদিহে তেওঁৰ লগত ধৰ্ষণকাণ্ড হোৱাই নাছিল তেনেহ'লে তেওঁ এগৰাকী যুৱতীয়ে পাৰিবনে ভাৰতীয় সমাজত কিমান দূৰ সমীচীন বা এনেধৰণৰ যে মন্তব্য কৰিছিল এয়া প্ৰকৃততে কি সূচায় এয়া কিন্তু আটাইতকৈ লক্ষণীয় দিশ এই মুহূৰ্তত আৰু এটা কথা ক'ব লাগিব যে ৰাজনীতিকৰণ কৰা হৈছে নি সমগ্ৰ প্ৰক্ৰিয়াটো কাৰণ ছ'চিয়েল মিডিয়াত বহুলভাৱে দেখিবলৈ পোৱা গৈছে যে যোগী আদিত্যনাথ চৰকাৰৰ সৈতে ঘনিষ্ঠ এজন ব্যক্তিৰ পুত্ৰ এই গোটেই ঘটনাটোৰ সৈতে সাঙুৰ খাই আছে অভিযুক্ত হিচাপে সাঙুৰ খাইছে আৰু ছ'চিয়েল মিডিয়াত বিশেষ ফটো ভাইৰেল হৈছে যোগী আদিত্যনাথৰ সৈতে থকা এখন বিশেষ ফটো গতিকে এই ইয়াৰ পৰা এটা কথা লক্ষ্য কৰিব পাৰি যে সমুদায় প্ৰক্ৰিয়াটো সমুদায় ঘটনাটো ৰাজনীতিৰ আওতালৈ সোমাইছে এই সন্দৰ্ভত আমি জবাদাসৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম হয় চিম্পি প্ৰথম কথা প্ৰথমতে এটা প্ৰশ্ন উত্থাপিত হ'ব যে ভাৰতবৰ্ষত নাৰীক পূজা কৰা হয় ভাৰতীয় নাৰীৰ বাবে নিজৰ লাজ নিজৰ সন্মান হৈছে আভূষণ অৰ্থাৎ নিজৰ লাজ সন্মানক আভূষণ বুলি তেওঁলোকে মানি চলে আৰু তাৰ পাছত এগৰাকী যুৱতীয়ে নিজৰ সৈতে ধৰ্ষণ হোৱা বুলি মিছাকৈ সংবাদ মাধ্যমৰ আগত কেতিয়াও মন্তব্য নকৰে সেয়া আমি এগৰাকী ভাৰতীয় নাৰী বা ভাৰতীয় যুৱতী হিচাপে আমি দৃঢ় বিশ্বাসেৰে আৰু দৃঢ় প্ৰত্যয়ৰ সৈতে আমি ক'ব পাৰোঁ দ্বিতীয় কথা যিহেতু এঘাৰটা দিনৰ পাছত তেওঁৰ ফৰেনচিক প্ৰতিবেদন আহিল ফৰেনচিক প্ৰতিবেদন গোটেই কাৰ্যক্ৰমণিকা হ'ল তাৰ পাছত প্ৰশ্ন হয় যদিহে মনীষা বাল্মীকিৰ সৈতে ধৰ্ষণ হোৱাই নাছিল তেতিয়াহ'লে মনীষা বাল্মীকিৰ যি শৱদেহ আছিল অন্তিম সৎকাৰ কিয় কৰা হ'ল পৰিয়ালৰ অলক্ষিতে কিয় অন্তিম সৎকাৰ কৰা হ'ল আৰু তাৰপিছত যি চাৰিগৰাকীক আটক কৰা হৈছে সেই চাৰিগৰাকী যুৱকক কিয় আটক কৰা হ'ল
চারিগৰাকী যুৱকে এগৰাকী যুৱতীক ধৰ্ষণ নকৰাকৈ এনে কি কাৰণ আছে যাৰ কাৰণে তেওঁক মাৰি পেলাব পাৰে, জিভা কাটিব পাৰে, তেওঁৰ গল ভাঙিব পাৰে, এনেধৰণৰ বহু কাৰণ যে চাৰিজনকৈ যুৱকে এগৰাকী যুৱতীক ধৰ্ষণ নকৰাকৈ কিয় মৃত্যুৰ মুখলৈ ঠেলি দিব পাৰে। তাৰ পাছত পৰিয়ালৰ লোকে বাৰে বাৰে কৈছে, ফৰেনচিক প্ৰতিবেদন আহিলে আৰু এটা কথা গুৰুত্বপূৰ্ণ যে এঘাৰ দিনৰ পাছত যেতিয়াই ফৰেনচিক প্ৰতিবেদন বা ফৰেনচিকলৈ তেওঁৰ যি পৰীক্ষাসমূহ কৰোৱা হয় সেই পৰীক্ষাসমূহ কৰোৱাৰ আগতে এটা কথা নিশ্চিত ইতিমধ্যে যিসমূহ বৈজ্ঞানিকসকলে কৈছে যে বিশেষজ্ঞসকলে কৈছে যে 96 ঘণ্টাৰ ভিতৰতেই যদি টেষ্ট কৰোৱা নহয়, যদিহে সব সংগ্ৰহ কৰা নহয় তেতিয়াহ'লে ধৰ্ষণ কৰা হৈছে নে নাই সেয়া পৰিষ্কৃত হৈ নুঠে। যদিহে তৎক্ষণাত মুহূৰ্ত যিহেতু আপুনি উল্লেখ কৰিছে যে 96 ঘণ্টা পৰ্যন্ত যদিহে এগৰাকী যুৱতী সেই ভুক্তভোগী যুৱতীগৰাকীৰ যদিহে নমুনা সংগ্ৰহ কৰা নহয় তেনেহ'লে কিন্তু সঠিকে ফলাফল পোৱা নাযায়। যিহেতু এই ঘটনাটো ল'লে চাওঁ আমি সম্পূৰ্ণ 11 দিনৰ পাছতহে কিন্তু ফৰেনচিক পৰীক্ষাগাৰলৈ পঠিওৱা হৈছে নমুনা। গতিকে বিশেষজ্ঞসকলে দাবী কৰিছে বা তেওঁলোকে কৈছে যে এয়া কিন্তু সঠিক ফলাফল নহ'ব পাৰে, যে আচলতে সেই যি নিৰ্দিষ্ট সময়সীমা আছে সময়সীমাৰ ভিতৰত যদিহে নমুনা সংগ্ৰহ কৰা নহয় তেনেহ'লে কিন্তু সঠিক যোগী আদিত্যনাথ চৰকাৰে যি সময়ত এই ঘটনা সংঘটিত হৈছে সমগ্ৰ দেশৰে দৃষ্টি নিবদ্ধ হৈছে, সমগ্ৰ দেশৰ জনতাৰ দৃষ্টি নিবদ্ধ হৈছে, সামাজিক মাধ্যমত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু তাৰ পাছতে ইতিমধ্যে বহু কেইগৰাকী উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়াক তেওঁ তলব কৰিছে, নিলম্বন কৰিছে তেওঁ। তাৰ পাছত যেতিয়াই সমগ্ৰ দেশখনে এই সমগ্ৰ বিষয়টোত দৃষ্টি দিছে, বিৰোধী যিসকল নেতা আছে, ৰাহুল গান্ধী কৈছে, প্ৰিয়ংকা গান্ধী কৈছে, তাৰ লগতে বিজেপিৰ ভাৰতীয় জনতা পাৰ্টীৰ উমা ভাৰতীকে আদি কৰি বহু কেইগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেত্ৰীয়েও যেতিয়া যোগী আদিত্যনাথক স্পষ্টকৈ কৈছে যে সেই ঘৰ মানুহৰ, সেই দলিত মানুহৰ ঘৰলৈ যাওক, তেওঁলোকক সহানুভূতি দিয়ক, তেওঁলোকে যাতে ন্যায় পাওক, এনেধৰণৰ কথা উমা ভাৰতীৰ দৰে জ্যেষ্ঠ এগৰাকী নেত্ৰীয়েও যেতিয়া কৈছে তেতিয়া যোগী আদিত্যনাথ চৰকাৰ আচলতে হল ঠেকত পৰিছে বৰ্তমান সময়ত। আৰু যিহেতু এটা ধৰ্ষণৰ ঘটনা বুলি ইতিমধ্যেই প্ৰমাণিত হোৱা নাই, যে আৰক্ষীয়ে কৈছে প্ৰমাণিত হোৱা নাই, কিন্তু যিগৰাকী যুৱতীগৰাকীৰ ভাষ্যই প্ৰমাণিত কৰিছে, তেওঁৰ পৰিয়ালৰ লোকে প্ৰমাণিত কৰিছে। আৰু আমি আকৌ এবাৰ কৈছোঁ যে যিগৰাকী যুৱতীক চাৰিগৰাকী যুৱকে মৃত্যুৰ মুখলৈ ঠেলি দিছে, মৃত্যুৰ কাৰণে তেওঁক কৈছে, মৃত্যুৰ মুখলৈ তেওঁক ঠেলি দিছে, কিয় এনে একো কাৰণ নোহোৱাকৈ তেওঁক মৃত্যুৰ মুখলৈ ঠেলি দিব পাৰে নেকি? হয় জবাদাস, আৰু এইখিনিতে উল্লেখ কৰিব লাগিব, হয় জবাদাস, এইখিনিতে উল্লেখ কৰিব লাগিব, কাৰণ যেনেধৰণে আৰক্ষীয়ে কৈছে যে ঘটনাটো ধৰ্ষণ কাণ্ড নহয়, ধৰ্ষণৰ বলি হোৱা নাই মনীষা বাল্মীকি, কিন্তু যদিহে মনীষা বাল্মীকি ধৰ্ষণৰ বলি হোৱা নাই তেনেহ'লে চাৰিজন সেই যুৱকে কিয় হত্যা কৰিলে মনীষা বাল্মীকি অতি বৰ্বৰভাৱে, তেওঁক ৰাজহাড় ভাঙি পেলোৱা হৈছে, তেওঁৰ জিভা কাটি পেলোৱা হৈছে অতি নিৰ্মমভাৱে, যদিহে এয়া হত্যাকাণ্ড তেনেহ'লে কিয় হত্যা কৰা হ'ল মনীষা বাল্মীকি, কিন্তু এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্ন। হয় জবাদাস, হয় আমি সেই প্ৰতিবেদন বৰ্তমান সময়ত কোৱা হৈছে যে ধৰ্ষণ কৰা হোৱা নাই, ফৰেনচিক প্ৰতিবেদন আহিছে, কিন্তু কি কাৰণত তেওঁৰ মৃত্যু হ'ল, কি কাৰণত চাৰিগৰাকীকৈ যুৱকে তেওঁক আচলতে নিৰ্মমভাৱে হত্যা কৰিলে সেই বিষয়ে জনোৱা হোৱা নাই। আমি ক'ব লাগিব, আপুনি ইয়াৰ আগত আৰু এটা প্ৰশ্ন উত্থাপন কৰিছিল যে সমগ্ৰ ঘটনাটো লৈ নিৰ্বাচনী ইছ্যু হৈছে নেকি, নিৰ্বাচন কেন্দ্ৰিক হৈছে নেকি, নিশ্চয় হল ঠেকত পৰিছে এতিয়া যোগী আদিত্যনাথ চৰকাৰ, কিয়নো বৰ্তমান সময়ত সমগ্ৰ দেশৰ দৃষ্টি নিবদ্ধ হৈছে। আমি ক'ব লাগিব যে বিৰোধীৰ ক্ষেত্ৰত কিন্তু আমি এটা কথা ক'ব লাগিব চিম্পী, আমি কালিৰ দিনটোত কৈছিলোঁ যে বিৰোধীয়ে কিন্তু এই সমগ্ৰ ঘটনা সন্দৰ্ভত ঘৰিয়ালৰ চকু পানী টোকাহে দেখা গৈছে। যদি আমি স্পষ্টভাৱে যদি সমগ্ৰ বিষয়টো যদি দৃষ্টি নিবদ্ধ কৰা হয় যে 11টা দিন যেতিয়া মনীষা বাল্মীকি হস্পিটেলত আছিল, চিকিৎসালয়ত আছিল, মৃত্যুৰ সৈতে যুঁজি আছিল, তেতিয়া বিৰোধী লিডাৰ যিসকল আছিল, বিৰোধী যিসকল নেতা আছিল, সেই নেতাসকল ক'ত আছিল? যেতিয়া তেওঁৰ মৃত্যু হ'ল, নিশা তেওঁৰ অন্তিম সৎকাৰ কৰা হ'ল, তাৰপিছত তেওঁলোক সাৰ পালে। আৰু আৰু অত্যন্ত লাজজনক, অত্যন্ত দুখ লগা, প্ৰশাসনৰ আচলতে আচলত যি দাগ লাগিছে সেই দাগ কিন্তু কেতিয়াও মোচা নাযায়। এই ক্ষেত্ৰত আমি ক'ব লাগিব যে আৰক্ষী, আমি যেতিয়াই জনতাৰ কিবা এটা অসুবিধা হয় সকলো যে আৰক্ষীৰ ওচৰলৈ, আৰু আৰক্ষী ৰক্ষক যেতিয়া ভক্ষক হৈছে উত্তৰ প্ৰদেশত, কিয়নো যিগৰাকী যুৱতীয়ে ন্যায় নাপালে, তেওঁ ধৰ্ষণ কৰা হ'ল, তেওঁ বাৰে বাৰে কৈছে, আমি কোৱা নাই সেই কথা, সেই যুৱতীগৰাকীয়ে নিজে মুখেৰে কৈছে দুবাৰকৈ তেওঁক ধৰ্ষণ কৰা হৈছে, পৰিয়ালেও অভিযোগ উত্থাপন কৰিছে বা পৰিয়ালেও কৈছে যে তেওঁ মনীষা বাল্মীকিক ধৰ্ষণ কৰা হৈছে। এই সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে, আমি আগবঢ়াই লৈছোঁ এই মুহূৰ্তত। কাম
एक बार और रेप करने की कोशिश की थी। जो दाह संस्कार किया गया, क्या उसमें आप लोगों की, आपके परिवार की स्वीकृति थी? नहीं, अपनी मर्जी से लगाई उन्होंने। ठीक है, आप लोग शोक में हैं, दुख में हैं, लेकिन ताले में बंद हैं अपने ही घर में जी। क्यों ये नौबत है? हम लोगों को डर है पुलिस वालों को, वो हमारे साथ जबरदस्ती कर रहे हैं, वो वहाँ शमशान ले जाने के लिए। अच्छा, तो आप लोग शमशान नहीं जाना चाहते थे? जी, हमने बुलाया कि सुबह हम लगाएंगे, हमारे जो भी परिवार के लोग हैं वो बोल रहे हैं कि सुबह लगाएंगे, रात हो गई अभी। ठीक है, अब आप न्याय के लिए क्या मांग रखना चाहते हैं, क्या कहना चाहते हैं? सरकार से हम यही कहेंगे कि हमें न्यायिक जांच होनी चाहिए, उत्तर प्रदेश सरकार से हमारा यही, और दोषियों को फांसी होनी चाहिए। ठीक है, और कुछ चाहते हैं सरकार से आप? और सम्मान वापस चाहिए और सुरक्षा चाहिए। आप अपने ही घर में इतने सुरक्षित हैं कि आपको ताला बंद करके रहना पड़ रहा है? जी, डर की वजह से हम लोग यहाँ पे अंदर, प्रशासन से बहुत प्रेशर डाला हुआ है। अब तक जो जांच प्रक्रिया चल रही है, जो गिरफ्तारी हुई, क्या आप उससे संतुष्ट नहीं हैं? नहीं, संतुष्ट हैं। जब तक फांसी नहीं लगेगी और न्यायिक नहीं मिलेगा उत्तर प्रदेश सरकार से। आपको स्थानीय पुलिस प्रशासन पर क्या भरोसा नहीं है? नहीं भरोसा है। आप न्यायिक जांच की मांग करते हैं? जी, न्यायिक जांच होनी चाहिए। আৰু এয়া আছিল ভুক্তভোগীৰ ভাতৃৰ মন্তব্য। আৰু আপোনালোকে দেখিলে কেনেদৰে ভিতৰত আবদ্ধ কৰি ৰখা হৈছিল আৰু ভগ্নীৰ যি অন্তিম শয়নৰ দৃশ্য, সেয়া চাবলৈ দিয়া হোৱা নাছিল। আৰু পৰিয়ালক এনেদৰে তলা বন্ধ কৰি আবদ্ধ কৰি ৰাখি আৰক্ষীয়ে শৱদেহ দাহ কৰিছিল। এক অতি আচলতে এই মুহূৰ্তত ভাষাৰে প্ৰকাশ কৰিব নোৱাৰা এক বৰ্ণনাতীত এক দৃশ্য বুলি ক'ব লাগিব এই মুহূৰ্তত। আৰু বাৰে বাৰে তেওঁৰ মন্তব্যত এটা কথা স্পষ্ট হৈছে যে প্ৰশাসনৰ তৰফৰ পৰা তেওঁক হেঁচা প্ৰয়োগ কৰা হৈছে, ঘটনাটোক গাব দিবলৈ চেষ্টা কৰাৰ যেন হেঁচা প্ৰয়োগ কৰা হৈছে, এই কথা কিন্তু স্পষ্ট হৈছে সেই ভাতৃৰ মন্তব্য। আৰু তেওঁলোকে যেতিয়া, আমি ইছান নিউজত ইতিমধ্যে অৱগত কৰিছোঁ যে যেতিয়া প্ৰিয়ংকা গান্ধীয়ে পৰিয়ালৰ সৈতে সাক্ষাৎ কৰিবলৈ গৈছিল, কেইটামান প্ৰশ্ন উত্থাপন কৰিছিল, আৰু প্ৰিয়ংকা গান্ধীয়ে উত্থাপিত কৰা অনুসৰি সেয়া হৈছে ভুক্তভোগী পৰিয়ালৰ প্ৰশ্ন। তেওঁলোকৰ প্ৰশ্ন আছিল, যদিহে মনীষা বাল্মীকি, অৰ্থাৎ তেওঁলোকৰ মনীষাক যদিহে ধৰ্ষণ কৰা হোৱা নাছিল, কিয় তেওঁলোকৰ শৱদেহ দাহ কৰিবলৈ বা তেওঁলোকৰ পৰা আঁতৰত ৰাখি কিয় শৱদেহ দাহ কৰা হৈছিল? লগতে যি ডি এম, সেই স্থানৰ ডি এমক তেওঁলোকে পদত্যাগৰ বাবে তেওঁক দাবী জনাইছিল, তেওঁক বহিষ্কাৰকৰণৰ বাবে, চাকৰিৰ পৰা নিলম্বনৰ বাবে তেওঁলোকে দাবী জনাইছিল, কাৰণ তেওঁলোকে কৈছিল যে তেওঁলোকৰ ওপৰত হেঁচা প্ৰয়োগ কৰা হৈছে, ঘটনাটো যাতে গাব দিয়ে বা তেওঁলোকৰ যি ভাষ্য, আৰু এনেধৰণৰ কথা কোৱা পৰিলক্ষিত হৈছিল যে সংবাদ মাধ্যম হয়তো কিছুদিনৰ বাবেহে তেওঁলোকৰ লগত থাকিব, কিন্তু সদায়ৰ বাবে তেওঁলোকৰ কাষত সংবাদ মাধ্যম নাথাকে, বা যেনেধৰণে বিৰোধীয়ে আগুৰি ৰখা হৈছে, এই সময়ত যিসকল লোকে সমবেদনা জনাইছে তেওঁলোক কিন্তু প্ৰতিটো সময়ত তেওঁলোকৰ কাষত নাথাকে। গতিকে ভাবুকি দিয়া হৈছিল যে তেওঁলোকৰ যি স্পষ্টীকৰণ, তেওঁলোকৰ যি স্থিতি, সেই স্থিতি, তেওঁলোকে যেনেধৰণৰ পদক্ষেপ লৈছে সেই পদক্ষেপ প্ৰত্যাহাৰ কৰক, আৰু তেওঁলোকক ভয় ভাবুকিৰে বিতত কৰাৰ যেন চেষ্টা কৰিছিল, এনেধৰণৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে। কিন্তু দেখিবলৈ পোৱা গৈছে প্ৰকৃততে এটা ৰহস্য, সমগ্ৰ ঘটনাটো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে, ৰাজনীতিৰ সমীকৰণ আৰম্ভ হৈছে নেকি এই হাথৰস কাণ্ডক কেন্দ্ৰ কৰি। আমি পুনৰবাৰ জনাইছোঁ যে ছ'চিয়েল মিডিয়াত এখন বিশেষ ফটো ভাইৰেল হৈছে, যিখন ফটোত এই যি ধৰ্ষণ কাণ্ড, যি এই হত্যাকাণ্ড, এই হত্যাকাণ্ডৰ সৈতে জড়িত এজন অভিযুক্ত আৰু যোগী আদিত্যনাথ চৰকাৰৰ সৈতে অতি ঘনিষ্ঠতা, যোগী আদিত্যনাথৰ সৈতে এখন বিশেষ ফটো ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে, যিখন ফটোৱে এটা স্পষ্ট প্ৰমাণ কৰি দিছে বা সন্দেহৰ আৱৰ্তলৈ ঠেলি দিছে বিষয়টো, বা ৰাইজৰ মাজত অভিযোগ উত্থাপিত হৈছে, প্ৰশ্ন উদয় হৈছে যে যোগী আদিত্যনাথৰ সৈতে থকা ঘনিষ্ঠতাৰ বাবেই আচলতে এই গোটেই ঘটনাটো গাব দিয়াৰ চেষ্টা কৰা হৈছে নেকি। এনেধৰণৰ বহু বিস্ফোৰক এতিয়া অভিযোগ উত্থাপিত হৈছে, কিন্তু শেহতীয়া যি ফৰেনচিক ৰিপৰ্ট দেখিবলৈ পোৱা গ'ল তাত স্পষ্টকৈ আৰক্ষীয়ে উল্লেখ কৰিছে যে এয়া কোনো ধৰ্ষণ কাণ্ড নাছিল, ধৰ্ষণৰ বাবে মৃত্যু হোৱা নাছিল মনীষা বাল্মীকিৰ। গতিকে গোটেই প্ৰক্ৰিয়াটো এক সন্দেহৰ আৱৰ্ততে সোমাই পৰিছে। হয় জবাদাস, চিম্পী, প্ৰথমতে আপুনি যি পৰিয়ালৰ মন্তব্য ইছান নিউজৰ দৰ্শকক দেখুৱালে, সেই পৰিয়ালৰ মন্তব্যত কিন্তু স্পষ্টভাৱে কোৱা হৈছে যে প্ৰশাসনৰ তৰফৰ পৰা সমগ্ৰ পৰিয়ালটোক, সমগ্ৰ বিষয়টোক গাব দিবলৈ তেওঁলোকে বাৰে বাৰে হেঁচা প্ৰয়োগ কৰিছে, গাব দিয়াৰ চেষ্টা চলাইছে। কিয় গাব দিয়াৰ চেষ্টা চলাইছে? যদিহে মনীষা বাল্মীকিৰ মৃত্যু হৈছে, চাৰিগৰাকী যুৱকে তেওঁক মৃত্যুৰ মুখলৈ ঠেলি দিছে, তেতিয়াহ'লে তেওঁক এই সমগ্ৰ
घटना तो लुकवार और रहस्य की क्यों लुकब लगा समग्र घटना तो विषय कि प्रश्न उत्थित और तार पास योगी आदित्यनाथ सरकार जी एक म्लान निकाब भवमूर्ति आयार आगर आगत जो आम चाँ योगी आदित्यनाथ प्रत्येक क्षेत्र आग्रणवा किसु किसु क्षेत्र बहुल कब खुजे नरेन्द्र मोदी पीछते परवर्ती पर्यात योगी आदित्यनाथ हूँ देशों चबिकाठी हाथ लब पे एने कथाओ बहु क्षेत्र कितना राइज मजल तार पास जी घटना संघटित हल ये घटना संघटित हर पीछते योगी आदित्यनाथ जी सरकार जी भवमूर्ति निका भवमूर्ति भवमूर्त दग लगिल और तार पाशते दग अतरबले पुलिस विषया हमको जी बर बरमरिया निलम्बन करे कि जी मूल विषय मनीषा बाल्मीकर मृत्यु मनीषा बाल्मीकर धर्षण ये मूल विषय तो कितना गाप दी चेस्ा हल और कथा आम क्या ना बारे बारे मनीषा बाल्मीकर पर लोक कैसे पर लोकक अत्यंत दुख जनक अत्यंत लज्जाजनक विषय यह देशों एन गणतान्रिक देश सभी गणतान्रिक देशन एन घर एगी छाली एगी युवती धर्षण से धर्षण हर पास युवतीग मृत्यु मृत्यु शवदेह कने गम नोपक अज्ञात स्थान ज्वलि दिया और तार पास पर समग्र घटना तो लुकाय रखा प्रयोग कर प्रशासने के शासन व्यवस्था आम गोटे शासन व्यवस्था तो कि चलते आसलते गणतंत्र गणतंत्रक एक उठाघात कर ना सिम्पी है निश्चय सकोर मन में उदय हुआ एटा डांगर प्रश्न यह मुहूर्त जबा दास आपन धन्यवाद ज्ञापन करशा निजर दर्शक आम पुनर्बार जानसो जीत शेहतिया फरेन्सिक जी फलाफल आरेन्सिक फलाफल स्पष्ट स्पष्ट कर धर्षण कांडर बलि हुआ ना मनीषा बाल्मीकी धर्षण हुआ ना और धर्षण हुआ ना जीत मंत्य प्रकाश करते कि मुहूर्त डांगर प्रश्न जद मनीषा बाल्मीकर सहित जदे धर्षण कांड संघटित हुआ ना तेहले क्य चार युवक अति निर्म प्रहार बलि निर्म हत्यकांडर बलि हल मनीषा बाल्मीकी प्रथम प्रश्न और जदे आम परवर्त प्रश्न समूह चाँ तेने क्यों मनीषा बाल्मीकर मृतदेह क्य हत्कार कर स्वक्षुर आतर पर क्य तला बंध कर आब्ध कर रखा हल मनीषा बाल्मीकर परकोरे मन उदय हुआ इतना प्रश्न और आम यह मुहूर्त पुनः जानसो कईटाम प्रश्न इतना सकोरे मन उदय से प्रथम प्रश्न इतिम्य कैसो जदे धर्षण कांड संघटित हुआ ना मनीषा बाल्मीकर सहित तेहले क्य चार हत्यकार कबलत हल क्य निर्म भावे मनीषा बाल्मीकी हत्या करलिया हल कमिहार पर्यत भांगी दीबा हल जीभा काटि दिया हल क्य एने निर्म अत्याचार क्य बलि हल मनीषा बाल्मीकी एया प्रथम प्रश्न और आम जदे चाँ परवर्त प्रश्न समूह तेहले द्वितीय प्रश्न जी आम जो क्य मनीषा बाल्मीकर जदे ये कांड संघटित हुआ ना तेहले क्य पर लोकर पर आतरत राखी शवदेह दाह कर तृतीय प्रश्न जदे ये गोटे विषय तो जीत फरेन्सिक रिपोर्ट एकांश विशेषज्ञ मत पोषण कर फरेन्सिक नमूना 96 घंटार भर समय सीमा आए समय सीमार भर जदे संग्रह नरीक्षागार पठवा ना तेहले कि शुद्ध फलाफल पा ना जाए जदे मनीषा बाल्मीकी कांड तो लम चाँ तेहले देख पाँच 14 सेप्टेम्बर संघटित हुआ घटनार 11 दिन पास कि फरेन्सिक परीक्षागार पठवा हल नमूना तार उपरी नमूना दिन पूर्वे ला और तार दिन पास परीक्षागार पठवा अर्थात सम्पूर्ण 11 दिन पास परीक्षागार पठवा गति के जीत शेहतिया जी फलाफल आज स्पष्ट से धर्षण कांड बलि हुआ ना मनीषा बाल्मीकी गति के विशेषज्ञ मत पोषण करय सीमा आज जी समय सीमार भर जदे परीक्षागार नमूना पठवा ना तेहले शुद्ध फलाफल लाभ नारी गति के प्रश्न उत्थित जी शेहतिया तथ्य प्रकाशित मनीषा बाल्मीकी कांडक लु कि दूर शुद्ध दूर सत्य सैया राइजे विचार कर और तृतीयते परवर्त प्रश्न समूह चाँव जीत सोशियल मीडिया मैं इतिपूर्वे उल्लेख करोशियल मीडिया भाइरल एन विशेष फटो जी फटो देखने पा क्या जे एक चार धृतर एजन योगी आदि आदित्यनाथर आजी घनिष्ठ एजन व्यक्तिर पुत्र गति के राजनीतिर आवतल सुमाइसे निकी गाब दियार चेष्टा करा होइसे निकी समग्र घटना तो तेने धरणर एतिया प्रश्न उत्थापित होइसे आरु जेतु मन्तव्य प्रकाश करिसे भुक्तभोगी परियाले जे प्रशासनर तरफर पर तेलुकक हेसा प्रयोग करा होइसे तेलुकर भाइस्य उठाइ लबर बाबे हेसा प्रयोग करा होइसे गतिके समग्र प्रक्रिया तो जटिलर पर जटिलतर होइ पर परलक्षित होइसे एतिया सन्देहर आवर्तत होइसे एतिया सकलुर ए मुहूर्त एटा अति डांगर प्रश्न
প্রকৃততে মনীষা বাল্মীকির হইতে 14 সেপ্টেম্বর দিনটুত কি হৈছিল ধরখনৰ বলি হৈছিল নে প্রকৃতৰ্থে প্রকৃতৰ্থত হত্যাৰ বলি হৈছিল আৰু জি হেহতিয়া ফলাফল আহিছে প্রকৃততে ইয়া কিমান দূৰ হত্য ইয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত ফাদিল হ'ব আৰু নিশ্চয়কৈ সেই খবৰ আমি স্থানীয় দৰ্শকসকলক জনাই যাম আৰু এই মুহূৰ্তৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ।